অকর্মণ্য শক্তি বিভাগৰ গাফিলতিত মাতৃপুত্ৰৰ করুণ মৃত্যু। শক্তি বিভাগৰ দায়িত্বহীনতাৰ বাবেই নিঃশেষ হৈ গল এটা পৰিয়াল। পূজাৰ আনন্দ উল্লাসৰ মাজতেই ওৰাঙৰ নিকটৱৰ্তী ধূপগুৰিত শোকৰ বন্যা। শক্তি বিভাগৰ চূড়ান্ত গাফিলতিত অকাল মৃত্যু খাবতি ললে আখতাৰা খাতুন নামৰ মহিলাগৰাকীৰ লগতে তেওঁৰ কণমানি পুত্ৰ সাকিদ আহমেদে। আত্মীয়ৰ ঘৰৰ পৰা 200 টকা আনিবলৈ গৈছিল মাতৃপুত্ৰই, কিন্তু সেই সময়তে ৰাজপথত পৰি আছিল মৰণ ফান সদৃশ শক্তি বিভাগৰ উন্মুক্ত বিদ্যুতৰ তাঁৰ, আৰু সেই বিদ্যুতৰ তাঁৰত লাগি অকাল মৃত্যু খাবতি লয় দুই মাতৃপুত্ৰই। আৰু এই ঘটনাৰ পিছতে অঞ্চলটোত সৃষ্টি হয় এক উত্তেজনাপূৰ্ণ পৰিস্থিতি। ঘটনাস্থলীত মাজবাট ৰাজহ চক্ৰ বিষয়া উপস্থিত হৈ পৰিদৰ্শন কৰে ঘটনাস্থলী। ইফালে আৰক্ষীয়ে দুয়োৰে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। আমি ইলেক্ট্ৰিকিয়ানৰ খবৰ পালোঁ, দুজন, এজন মাইকী মানুহ এৰাউণ্ড 33-34 বছৰৰ আৰু সৰু ল'ৰাটোৰ 10 বছৰমান হৈছে। তো তেওঁলোকৰ ইলেক্ট্ৰিকিয়ান হোৱাৰ পিছত ইয়াতে হস্পিটেল আনিলে, ব্লাড ডেড হৈছে। তো আমি এতিয়া ইনকুৱেষ্টো কৰিলোঁ আৰু এতিয়া তেওঁলোকক পষ্টমৰ্টেমৰ কাৰণে ওদালগুৰিলৈ লৈ যাওঁ। আনহাতে ঘটনাস্থলীত উপস্থিত হৈ নেমচুৰ সভাপতি বদৰুল ইছলামে কৰ্তব্যত গাফিলতি কৰা শক্তি বিভাগৰ কৰ্মচাৰীক 24 ঘণ্টাৰ ভিতৰত নিলম্বন তথা তেওঁৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰিবলৈ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰে। সমান্তৰালকৈ দুৰ্ভগীয়া পৰিয়ালটোক 50 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰো দাবী তোলে ছাত্ৰ নেতাজনে। বিদ্যুৎ বিভাগৰ এই ঘটনাটোক আমি নেমচুৰ ফালৰ পৰা তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু আমি চৰকাৰক দাবী জনাইছোঁ যে এই যি বিভাগ আছে, এই বিভাগৰ লগত জড়িত যি স্থানীয় বিষয় আছে, SDO আছে, যিসকল লাইনমেন আছে, তেওঁলোকক 24 ঘণ্টাৰ ভিতৰত চাকৰিৰ পৰা নিলম্বন কৰিব লাগিব। আৰু যদি নিলম্বন কৰা নহয় তেতিয়াহ'লে 24 ঘণ্টাৰ পিছত বিদ্যুৎ বিভাগৰ যি কাৰ্যালয় আছে সেয়া ঘেৰাও কৰা হ'ব। পূজাৰ উৎসাহৰ মাজতেই এই অনাকাংক্ষিত ঘটনাই এতিয়া সমগ্ৰ অঞ্চলটোতে পেলাইছে শোকৰ ছাঁ। মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। অকৰ্মণ্য শক্তি বিভাগৰ গাফিলতিত মাতৃপুত্ৰৰ করুণ মৃত্যু। শক্তি বিভাগৰ দায়িত্বহীনতাৰ বাবেই নিঃশেষ হৈ গল এটা পৰিয়াল। পূজাৰ আনন্দ উল্লাসৰ মাজতেই ওৰাঙৰ নিকটৱৰ্তী ধূপগুৰিত শোকৰ বন্যা। শক্তি বিভাগৰ চূড়ান্ত গাফিলতিত অকাল মৃত্যু খাবতি ললে আখতাৰা খাতুন নামৰ মহিলাগৰাকীৰ লগতে তেওঁৰ কণমানি পুত্ৰ সাকিদ আহমেদে। আত্মীয়ৰ ঘৰৰ পৰা 200 টকা আনিবলৈ গৈছিল মাতৃপুত্ৰই, কিন্তু সেই সময়তে ৰাজপথত পৰি আছিল মৰণ ফান সদৃশ শক্তি বিভাগৰ উন্মুক্ত বিদ্যুতৰ তাঁৰ, আৰু সেই বিদ্যুতৰ তাঁৰত লাগি অকাল মৃত্যু খাবতি লয় দুই মাতৃপুত্ৰই। আৰু এই ঘটনাৰ পিছতে অঞ্চলটোত সৃষ্টি হয় এক উত্তেজনাপূৰ্ণ পৰিস্থিতি। ঘটনাস্থলীত মাজবাট ৰাজহ চক্ৰ বিষয়া উপস্থিত হৈ পৰিদৰ্শন কৰে ঘটনাস্থলী। ইফালে আৰক্ষীয়ে দুয়োৰে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। আমি ইলেক্ট্ৰিকিয়ানৰ খবৰ পালোঁ, দুজন, এজন মাইকী মানুহ এৰাউণ্ড 33-34 বছৰৰ আৰু সৰু ল'ৰাটোৰ 10 বছৰমান হৈছে। তো তেওঁলোকৰ ইলেক্ট্ৰিকিয়ান হোৱাৰ পিছত ইয়াতে হস্পিটেলত আনিলে, ব্লাড ডেড হৈছে। তো আমি এতিয়া ইনকুৱেষ্টো কৰিলোঁ আৰু এতিয়া তেওঁলোকক পষ্টমৰ্টেমৰ কাৰণে ওদালগুৰিলৈ লৈ যাওঁ। আনহাতে ঘটনাস্থলীত উপস্থিত হৈ নেমচুৰ সভাপতি বদৰুল ইছলামে কৰ্তব্যত গাফিলতি কৰা শক্তি বিভাগৰ কৰ্মচাৰীক 24 ঘণ্টাৰ ভিতৰত নিলম্বন তথা তেওঁৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰিবলৈ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰে। সমান্তৰালকৈ দুৰ্ভগীয়া পৰিয়ালটোক 50 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰো দাবী তোলে ছাত্ৰ নেতাজনে। বিদ্যুৎ বিভাগৰ এই ঘটনাটোক আমি নেমচুৰ ফালৰ পৰা তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু আমি চৰকাৰক দাবী জনাইছোঁ যে এই যি বিভাগ আছে, এই বিভাগৰ লগত জড়িত যি স্থানীয় বিষয় আছে, SDO আছে, যিসকল লাইনমেন আছে,
তেওঁলোকক 24 ঘণ্টাৰ ভিতৰত চাকৰিৰ পৰা নিলম্বন কৰিব লাগিব আৰু যদি নিলম্বন কৰা নহয় তেতিয়াহ'লে 24 ঘণ্টাৰ পিছত বিদ্যুৎ বিভাগৰ যি কাৰ্যালয় আছে সেয়া ঘেৰাও কৰা হ'ব। পূজাৰ উৎসাহৰ মাজতেই এই অনাকাংক্ষিত ঘটনাই এতিয়া সমগ্ৰ অঞ্চলটোতে পেলাইছে শোকৰ ছাঁ। মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।